नमस्कार एपुआर शुरनम स्टुडिओत मरस्मिता गोलाघाट कोरोनार द्वितीय संस्करणर आतंक पुनर कोविडर आतंक आतंकित हो परिछे गोलाघाटबासी राइज कोरोनार आक्रांत ब्रिटेनर पर अहा दम्पति लंडनर पर गोलाघाटर पितृर गृहले अहा जैनक आगरवाला उपाधिर दम्पतिर देहत धरा परिछे कोविड 19 भाइरास लंडनर पर कोरोनार नतुन ट्रेन आरम्भ हर समयत लंडनर पर गोलाघाटर गृहले अहा एहाल दम्पतिर देहत कोविडर भाइरास धरा परिछे स्वाभाविकते जिला प्रशासन तथा जिला स्वास्थ्य विभाग इतना उद्विग्न हो पड़े गोलाघाट राज्य भरते कोरोना महामार भयावह रूप धारण कर पिछत जो कईदिन पूर्वे कोरोन शून्य हो गोलाघाट जिला किंतु आगरवाला दम्पतर कोरोना धरा पड़ा पिछर कल निशा उन्नत चिकित्सार इतिम्य जे एम सी एच प्रेरण कर बर्तमान गोलाघाट कोरोनार द्वित संस्करण आतंक देखा दी जो इतिम्य लंडनर पर अहाल दम्पतर शरीर धरा पड़े कोविड 19 और इतिम्य लंडनर पर गोलाघाट पितृ गृहले अहा जैनक आगरवाला उपाधि दम्पति देह धरा पड़े कोविड 19 भाइरास लंडनर पर कोरोना नतुन ट्रेन आरम्भ हर समयत लंडनर पर गोलाघाट गृहले आहिसिल हाल दम्पति और इतिम्य शरीर कोविड 19 अवस्थिति धरा पड़े और यार पिछते गोलाघाट राज्य भरते कोरोना महामार भयावह रूप धारण कर पिछत जो कईदिन पूर्वे शून्य हो गोलाघाट जिला कोरोना शून्य हो गोलाघाट जिला किंतु आगरवाला दम्पतर कोरोना धरा पड़ा पिछते पुनर्बार इतना आतंकित हो पड़े गोलाघाटबासी राइज और निशा इतिम्य उन्नत चिकित्सार जे एम सी एच प्रेरण कर दम्पति विधानसभा शीतकालीन अधिवेशन आरम्भणी उत्ताल हल सदन मंत्री चंद्रमोहन पाटवारी उत्तर असंतुष्ट हो सदन मजिया उत्ताल करे विरोधी विरोधी विधायक मंत्री चंद्रमोहन पाटवारी बाक विटंडा हूलस्थलिया परवेश नियंत्रण विरोधी विधायक अध्यक्ष धमक सदन काम आग नाबाढ़ स्थगित रख पार सदन सदन स्थगित राखिले कारो लाभ नए मंत्य अध्यक्ष तीनदिनिया अनुषित अधिवेशन केंबाको विधेयक उत्थन हम মাদ্রাসা আৰু সংস্কৃত টুল বন্ধ কৰা হ'ব বিধেয়ক উত্থাপন কৰা হ'ব এই অধিবেশনত বহুকেইখন উন্নয়ন পৰিষদৰ বিল উত্থাপন কৰিব চৰকাৰে আনহাতে বিধানসভা অধিবেশনৰ বাবে কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা অধিবেশনত উত্থাপন কৰা হ'ব মৰাণ মটক কমতাপুৰ ছাত্ৰ শাসিত পৰিষদৰ সংশোধন বিধেয়ক পুনপুটীয়াকৈ পুনৰ লৈ গৈছো আধুনিকভাৱে নিৰ্মাণ কৰা হৈছে তাত পুলিচৰ কোৱাৰ্টাৰ বেৰেক ৰিজাৰ্ভখনত বেৰেক এইবিলাক সব বতে থাকিব এইটো এনেকুৱা নহয় যে ডেফিনিট কুমা কেইখনমান থানাতে থাকিব এইটো নহয় এইটো পৰ্যায়ৰ ভিত্তিত এইটো থাকি আছে থেংক ইউ দ্বিতীয় কথা যিটো আমাৰ থানা এখন লাগে বুলি পালাজী নে কি ক'লে পালাজী পালাজীত যে থানা এখন লাগে বুলি কৈছে গতিকে থানাৰ ক্ষেত্ৰত অধ্যক্ষ ডাঙৰীয়া আমাৰ মানে মুকেশ ছাৰ আগতে ডিজিপি থাকোঁতে এখন কমিটি কৰি দিছিল ডিজিপিৰ নেতৃত্বত এখন কমিটি আছে আৰু সেই কমিটিখনে থানাখনৰ কমিটিখনে এই ক'ত ক'ত থানা লাগিব পপুলেশ্যন কেনেকুৱা ক'ত কেনেকুৱা কি আছে এই গোটেই স্টাডি কৰিবলৈ তেওঁলোকে এটা ৰিপৰ্ট দিয়ে গতিকে যদি এছ পি ডি চিৰ পৰা যদি তেনেকুৱা প্ৰস্তাৱ আহে আপোনাৰ বৰপেটা জিলাৰ পৰা তেতিয়াহ'লে সেই কমিটিখনত আহিব আৰু কমিটিখনে ৰিকমেণ্ড কৰিলে হৈ যাব সেই কমিটিখনৰ ওপৰত নিৰ্ভৰ কৰিব খালি মই এটা অপ্ৰাসংগিক প্ৰশ্ন কৈ দিওঁ আমাৰ ৰাজু দালিয়াত থিয় হ'ব নালাগে আপোনাৰ কামটো হৈছে যদি সকলো সকলো কৰিলোঁ থেংক ইউ ইয়াৰ পিছত কুশল দেউৰী অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই প্ৰথমে আমাৰ গৃহ তথা মুখ্যমন্ত্ৰী মহোদয়ক মই ধন্যবাদ জনাইছো মৈত্ৰী আঁচনিৰ জৰিয়তে আমাৰ পুলিচ বিভাগৰ থানাই হওক ৰিজাৰ্ভেই হওক যিখিনি তেওঁ আঁচনি লৈছে ইয়াৰ লগতে মই এটা অনুৰোধ জনাব বিচাৰিছো যে আমাৰ অসমৰ বিভিন্ন থানাত আমাৰ যিবিলাক থানাৰ কেম্পাছ এই কেম্পাছবিলাকত বহুতো এক্সিডেণ্ট গাড়ী বা বিভিন্ন কেছত চিজ কৰা গাড়ী বা বিভিন্ন ধৰণৰ বয় বস্তুবিলাক আছে এই বয় বস্তুবিলাক থকাৰ কাৰণে আমাৰ থানাৰ কেম্পাছবিলাক এটা অপৰিৱেশৰ সৃষ্টি হৈছে গতিকে মই অধ্যক্ষ মহোদয়ৰ জৰিয়তে অনুৰোধ জনাব বিচাৰিছো এই বস্তুবিলাকৰ যিবিলাক অমীমাংসিত কেছ আছে এইবিলাক এটা মীমাংসা কৰি ওনাৰ ঘূৰাই দিব লাগে নহলে এইবিলাক ডিছপোজ কৰাৰ ব্যৱস্থা আমাৰ বিভাগীয় মন্ত্ৰী মহোদয়ে ল'ব নেকি
আৰু ইতিমধ্যে আমি জনাইছো যে বিধানসভাৰ শীতকালীন অধিবেশন আজিৰ পৰা আৰম্ভ হৈছে আৰু সদনৰ প্ৰথম অৱস্থাতে দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ যিসমূহ থানাৰ অৱস্থা সেইসমূহ মেৰামতি কৰাৰ ক্ষেত্ৰত ইতিমধ্যে বিৰোধী তৰফৰ পৰা এক প্ৰস্তাৱ আগবঢ়োৱা হৈছে অৰ্থাৎ প্ৰস্তাৱ সোধা হৈছে তাৰ উত্তৰ ইতিমধ্যে চন্দ্ৰমোহন পাটোৱাৰীয়ে উল্লেখ কৰিছে যে এইসমূহ ইতিমধ্যে 344খনকৈ থানা উন্নীতকৰণ কৰা হৈছে আৰু লগতে বহুকেইটা গুৰুত্বপূৰ্ণ বিধেয়ক আজি উত্থাপন কৰাৰ সম্ভাৱনা আছে সমান্তৰালভাৱে আৰু বহুকেইখন থানা উন্নীতকৰণ কৰাৰ দিশে অগ্ৰসৰ হৈছে চৰকাৰ এই কথা ইতিমধ্যে চন্দ্ৰমোহন পাটোৱাৰীয়ে উল্লেখ কৰিছে মানসা বন্ধ বিধেয়ক আহিব কোনোবাই বিধেয়কৰ বিৰোধিতা কৰিলে বুলি বিধেয়কখন নানিব নেকি ধৰ্মীয় গুৰামেৰ শিক্ষা নচলে শিক্ষা সৰলীকৃত হ'ব লাগে অকল মাদ্ৰাসাক লৈ হোৱা না সিদ্ধান্ত সংস্কৃতক লৈও সিদ্ধান্ত লোৱা হৈছে এই মন্তব্য মন্ত্ৰী ভৱেশ কলিতাৰ যি বাজেট পৰিপূৰক দাবী মঞ্জুৰি দিছে থাকিব এইখিনি কাৰ্যসূচী লৈ সম্ভৱত এই অধিৱেশন আৰম্ভ মাদ্ৰাসা বিধেয়কখন উত্থাপন কৰাৰ কথা যিহেতু হিমন্ত বিশ্ব শৰ্মাই কৈছিল আৰু কালি AIUDFয়ে তাৰ প্ৰতিবাদ কৰিম বুলি কৈছিল এতিয়ালৈকে চিজিলটো মই চোৱা নাই অহাকালি আছে শিক্ষা বিভাগৰ অহাকালি গম পোৱা যাব এই কথা কাৰণ আজি মাদ্ৰাসা বিধেয়কৰ হেৰিটো নাই কিন্তু এইখনৰ বিৰোধিতা কৰা উচিত জানো যিহেতু সংস্কৃতক লৈও সিদ্ধান্ত লৈছে ইয়াততো কোনো ধৰ্মীয় শিক্ষাৰ কথা আহিব নাই যিহেতু মাদ্ৰাসা শিক্ষাৰ দ্বাৰা আধুনিক শিক্ষা ব্যৱস্থাত দিব পৰা নাই আৰু এটা কমপ্লিটলি ধৰ্মীয় শিক্ষা সংস্কৃত যিদিনাকে বন্ধ কৰা আছে মাদ্ৰাসা বন্ধ কৰিছে তাত বিৰোধিতা কৰিব লগা কি আছে তেওঁলোকে কওক আৰু পি জি কলেজ লাগে আৰু ল' কলেজ লাগে মেডিকেল কলেজ লাগে ছায়েন্স কলেজ লাগে বি এড কলেজ লাগে আধুনিক ধেন্দৰা বিজ্ঞানসন্মত কথাবিলাক ক'ব লাগে এই পুৰণিকলীয়া নীতি কথা কৈ একো কাম নহয় আমি এখন সুন্দৰ সমাজ গঠন কৰিব লাগিব মাদ্ৰাসাক লৈ বিধেয়ক উত্থাপনৰ বিৰোধিতা কৰিছে কংগ্ৰেছ AIUDFয়ে নকৰিলে দুয়োটা দলৰে ভোট বেংক হেৰাব ভোট বেংক হেৰুৱাৰ ভয়তে বিৰোধ কৰিছে কংগ্ৰেছ AIUDFয়ে আজমল ফাউণ্ডেশ্যনৰ ভগ্নী অনুষ্ঠানবোৰৰ ওপৰত এনে তদন্ত হ'ব লাগে আৰবৰ টকাৰ চলিছে আজমল ফাউণ্ডেশ্যন আজমলৰ বিধায়ক পুত্ৰ যমুনামুখলৈ নোযোৱাকৈ সমষ্টি কেনেকৈ চলিছে গুণ্ডা বাহিনীৰে চলিছে যমুনামুখ সমষ্টি শীতকালীন অধিৱেশনত অংশগ্ৰহণৰ পূৰ্বে মন্তব্য কৰিছে বিজেপি বিধায়ক শিলাদিত্য দেৱে নহ'লে তাহাঁতৰ ভোট বেংক নষ্ট হৈ যাব বিজেপি ভোট বেংকৰ চিন্তা কৰা নাই নহয় বিজেপি অসমৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছে অসমীয়াৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছে ভাৰতবৰ্ষৰ ধৰ্মৰ ৰক্ষাৰ কথা চিন্তা কৰি আছে সেইকাৰণে AIUDF আৰু কংগ্ৰেছৰ দিন আজিকালি গ'ল তেওঁলোকৰ কথাত নচলিব এইটো দেশ মাদ্ৰাসা বিল আহিব মাদ্ৰাসা বিল পাছ হ'ব তেওঁলোকে মাদ্ৰাসা চলাব লাগে তেওঁলোকে আৰবৰ পৰা পইচা আনি পেলাই চলাই থাকক কোনে মানা কৰিছে যে বদৰুদ্দিন আজমল আজমল ফাউণ্ডেশ্যনৰ আণ্ডাৰত যিমান ছিষ্টাৰ অৰ্গেনাইজেশ্যনছ আছে গোটেইকেইটাৰ NIA ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে কৈছোঁ কাৰণ তেওঁলোকৰ ফাণ্ডিং চ'ৰ্চ হৈছে ফৰেইন কাণ্ট্ৰি আৰু ফৰেইন কাণ্ট্ৰি এনেই পইচা নিদিয়ে কোনো মিছনাৰী বা কোনো ইছলামিক ৰাষ্ট্ৰ ভাৰতবৰ্ষত যদি ফাণ্ডিং কৰি আছে এনেই নকৰে তেওঁলোকৰ কনভাৰ্চনৰ কাৰণে কৰি আছে অথবা তেওঁলোকে এক্সট্ৰিমিজমৰ চলাবৰ কাৰণে কৰি আছে এইকাৰণে যদি NIA ইনভেষ্টিগেশ্যন হয় আজমল চাহাবৰ গোটেই কথা ফাদিল হৈ যাব শিশুটো আৰু বেছি নেচাৰেলি চব কৰে তেওঁ চব কৰে তেওঁ যদি বটলত পানী ভৰাই পেলাই যাদুমন্তৰ কৰিব পাৰে তেওঁ চব কাম কৰিব পাৰে আৰু বিধায়ক ৰুমল অমিনৰ বদৰুদ্দিন আজমলক প্ৰশ্ন কত হোৱা হ'ল আজমল ফাউণ্ডেশ্যনৰ 364গৰাকী শিশু বহিৰাষ্ট্ৰলৈ চালান দিলে নেকি শিশুসকলক অংগ প্ৰত্যংগৰ ব্যৱসায় কৰিছে নেকি আজমলে নে সন্ত্ৰাসবাদৰ বাবে শিশুসকলক প্ৰশিক্ষণ দিয়া হৈছে এগৰাকী অনাথ শিশু আজমল ফাউণ্ডেশ্যনৰ পৰা হেৰাইছে বুলি কৈছে বা তাত এণ্ট্ৰি নাই এতিয়া মোৰ সন্দেহ হয় সেই 366গৰাকী ব্যক্তি আমাৰ অনাথ শিশু তেখেতসকলে হিউমেন ট্ৰেফিকিং কৰি অৰ্গেনৰ ট্ৰান্সপ্লেণ্ট কৰাৰ এটা ষড়যন্ত্ৰ চলাইছে নে সেইসকল ব্যক্তিক টেৰৰিষ্টলৈ কনভাৰ্ট কৰিছে কাৰণ বহু ক্ষেত্ৰত তেখেতসকলৰ টেৰৰ ফাণ্ডিং কথা আহি পৰিছে গতিকে এই যিকেইটা মিচিং আমাৰ অনাথ শিশু সেইকেইটাক যদি টেৰৰিষ্ট বনাই দিছে সেইটো অসমৰ কাৰণে বিৰাট ভয়ংকৰ কথা হ'ব কাৰণ সেই এইসকল ব্যক্তি তেখেতসকলে অসমৰ বিৰুদ্ধেই ইউজ কৰিব গতিকে এইটো খুব গুৰুত্বপূৰ্ণ কথা আৰু ভয়ংকৰ কথা বুলি ক'ব লাগিব আজি আজমলে যিধৰণেৰে অসমখন ধ্বংস কৰিবলৈ ওলাইছে আজি অসমৰ অসমীয়াই যদি এতিয়াও বুজি নাপায় তেতিয়াহ'লে অসম ৰখাটোলৈ যোৱাটো 100% খাটাং
राज्य दिनों दिन बृद्धि पासी बन्य हस्ती समस्या खाद्य सन्धान प्रतिदिन बनांचल एरी एट प्रवेश जनांचल ब्रह्मपुर कंदोली पहाड़ खाद्य सन्धान नामी अह बन्य हस्ती जकर फालुरी काटिजनिया दल मुक्त विचरण कर आतंक भूगलिया साधारण जनता नगाव वन विभाग बन्य हस्ती दल तो खेती पठा चेस्ा कर सन्ध्या हम पुनः पहाड़ नामी ब्रह्मपुर विभिन्न अंचल प्रवेश एनेदरे हाथी निरूपमा गया राइजे इतना निजे हाथी खेदार व्यवस्था करा পায়ে আমাৰ ননৈ বিটি অফিচাৰ ৰাতিপুৱা আহি পেলাই আমাৰ দুজন ষ্টাফ ৰাখি পেলাই ইয়াত চাই চিতি গ'ল তাৰপিছতে আমি প্ৰায় তিনিটা বজাৰ পৰা আহি ইয়াত ৰখিছিলোঁ যে সন্ধিয়াৰ লগে লগে অভিযান চলাম এতিয়া আমি স্কুলৰ ফালৰ পৰা আমি দুটা ভাগ হৈ অভিযান চলালোঁ তেওঁলোকে যিটো ৰাস্তাৰে যিটো হুলাই দি আহিছিলে সেই হুলাই দিয়ে তেওঁলোক আকৌ মানে পাৰ হৈ গৈছে এতিয়া আমি তেওঁলোকক পিছে পিছে কোনলৈ যায় আমি খেদি যাবৰ কাৰণে আমি প্ৰস্তুত হৈছোঁ হাতীৰ প্ৰায় এশৰ ওপৰত এটা জাক আজিৰ পৰা মানে একমাহৰ আগৰ পৰা আহি পেলাই আপোনাৰ কন্দলী পাহাৰৰ পৰা নামি আহি পেলাই গাঁৱত সোমাই খেতি বাতি খাই আছিলে এতিয়া খেতি বাতি চপোৱাৰ কাৰণে তেওঁলোক মানে খাদ্য বিচাৰি আহি মানে গাঁও পাইছেহি আৰু ৰাতিপুৱা হোৱাৰ কাৰণে তেখেতসকলে ৰাস্তা হেৰাই মানে এই জংঘল বাহনী পাই পেলাই ইয়াৰ মাজতে ৰখি গ'ল গতিকে খাদ্যৰ সন্ধানতে আহিছে যোৰহাটৰ একাংশ যুৱকে হাত খোৱাৰ নামত নগৰলৈ অহা বিভিন্ন সামগ্ৰীৰ ওপৰত দৈনিক কৰ সংগ্ৰহ কৰাক লৈ যোৰহাট নগৰৰ ব্যৱসায়িক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এইসকল লেচিৰ পৰা সাৰি যোৱা নাই ঘৰে ঘৰে গাখীৰ যোগান ধৰিবলৈ অহা গোৱালো আচৰিত যেন লাগিলেও যোৰহাট নগৰৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহলৈ বিক্ৰীৰ বাবে অনা প্ৰতি বস্তা সামগ্ৰীৰ বাবদ 10 টকাকৈ কৰ সংগ্ৰহ কৰে নিজকে লেচি বুলি পৰিচয় দিয়া একাংশ যুৱকে যোৰহাট নগৰলৈ দৈনিক 10-15,000 বস্তা সামগ্ৰীৰ সৰবৰাহ ঘটে বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠানসমূহলৈ এনেদৰে বিক্ৰীৰ বাবে অহাৰ প্ৰতি বস্তা সামগ্ৰীৰ বিপৰীতে 10 টকাকৈ সংগ্ৰহ কৰিলে দৈনিক বৃহৎ পৰিমাণৰ ধন অবৈধভাৱে সংগ্ৰহ কৰে এইসকল যুৱকে এনেহলে একোখন ব্যৱসায়িক প্ৰতিষ্ঠানে ভৰিব লাগিব বৃহৎ অংকৰ ধন কেৱল এয়াই নহয় নগৰত গাখীৰ যোগান ধৰিবলৈ অহা একাংশ গোৱালৰ পৰাও দৈনিক 30 টকাকৈ কৰ বিচাৰিছে এইসকল যুৱকে এই ঘটনাক লৈ সৰব হৈ পৰিছে উজনি অসম চেম্বাৰ্ছ অফ কমাৰ্চ নিজৰ মাৰ্কেট হ'লে যেনেকৈ নিজে মাৰ্কেট প্ৰভাইড কৰিছে যে চব্জি বজাৰ হ'ল বা হাট মাৰ্কেট যেনেকৈ মন্থলি উইকলি হয় বা 3 ডেজ সিহঁতৰ হাট মাৰ্কেট হয় তাৰ পৰা কোনোবা বস্তু আহিলে তাত সিহঁতে চাৰ্জ ল'ব পাৰে কিন্তু মেইন মাৰ্কেটৰ পৰা সিহঁতে চাৰ্জ ল'ব নোৱাৰে যিমান আমি জানো কিন্তু এতিয়া এনেকুৱা হৈছে সিহঁতৰ যেনেকৈ বাহিৰৰ পৰা কাৰোবাৰ গাড়ী আহিলে বা ক'ত কিবা আহিলে সিহঁতে প্ৰত্যেক বেগ 10 টকাকৈ বিচাৰিছে মিউনিচিপালিটিয়ে কৈছে কি 10 টকাকে আপুনি ল'ব পাৰে বেগত কিন্তু মই যিমান জনা মতে ইয়াত মিউনিচিপালিটি কোনো ৰুলত নাই সিহঁতে 10 টকাকে কালেক্ট কৰিব পাৰে হ্যাঁ তাতে পয়সা বিচাৰে সিহঁতে যেনেকৈ আপুনি বাছত কিবা লৈ বেগ বা এটা মানে কাৰ্টুন লৈ গৈছে সিহঁতৰ মানে 10 টকা প্ৰত্যেক কাৰ্টুন বা ঠেলা বা এটা ঠেলা মাল লৈ গ'ল তাত 30 টকা প্ৰত্যেক ঠেলা মানে সিহঁতে লৈ আছে কৈছে নৱবৰ্ষক লৈ যোৰহাটৰ এজাক তৰুণীৰ অনন্য প্ৰয়াস তৈয়াৰ কৰিছে গ্ৰীটিংছ কাৰ্ড প্ৰকৃতি সুৰক্ষাৰ বাৰ্তাৰে বছৰৰ পহিলা দিনটোতে তুলি দিব আপোনাৰ হাতত যোৰহাটৰ মেলেং ফেচুৱালৰ দৃশ্য এয়া আপুনি বছৰৰ পহিলা দিনটোতে আনন্দ ফূৰ্তিৰে পৰিয়াল অথবা আত্মীয়ৰ লগত বনভোজ আয়োজনৰ পৰিকল্পনা কৰাৰ বিপৰীতে এক ব্যতিক্ৰমী চিন্তাৰে চৰ্চালৈ আহিছে এইসকল তৰুণী জীৱশ্ৰেষ্ঠ মানৱ জাতিৰ কুঠাৰাঘাতত প্ৰকৃতি এক প্ৰকাৰ লঠঙা হৈ পৰা সময়ছোৱাতেই এইসকল তৰুণীয়ে লৈছে স্বচ্ছ পৰিৱেশ গঢ়াৰ পণ প্ৰকৃতি সুৰক্ষাৰ সুন্দৰ বাৰ্তাৰে নিজে অধুনালুপ্ত গ্ৰীটিংছ কাৰ্ড তৈয়াৰ কৰি বছৰৰ পহিলা দিনটো যোৰহাট নিমাতীঘাটৰ বনভোজস্থলী তুলি দিব আপোনাৰ হাতত জনাব নৱবৰ্ষৰ শুভকামনা আগবঢ়াইছো টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ এক ৰিপৰ্ট এজাক কিশোৰীয়ে ইতিমধ্যেই প্ৰস্তুতি চলাইছে নতুন বছৰক আদৰিবৰ বাবে মই প্ৰথমতেই মোৰ সতীৰ্থক এটা দৃশ্য দেখুৱাই ল'বলৈ অনুৰোধ জনাম আপোনাৰ মনৰ পৰাও পাহৰণি গৰ্ভত সোমাই পৰা এটা দৃশ্য গ্ৰীটিংছ কাৰ্ড যিটো বস্তু প্ৰায় বিলুপ্তি হৈ গৈছে মই মোৰ হাতত যিখন গ্ৰীটিংছ কাৰ্ড আছে এই গ্ৰীটিংছ কাৰ্ডখন আজিৰ তাৰিখত ব্যতিক্ৰম যিহেতু এইখন গ্ৰীটিংছ কাৰ্ডৰ জৰিয়তে এক বাৰ্তা দিয়াৰ প্ৰয়াস কৰিছে
যাতে প্রকৃতি সুরক্ষা করব পারি, আমার যে জলবায়ু সেই জলবায়ু যাতে সুন্দর হয়ে থাকে তার কারণে এই প্রয়াস করেছে। মানে বাইদেউ ওসরলে অকমান খুব এটা সুন্দর প্রয়াস এই সকল কিশোরীক লো এই সকল যুবতীক লো। হয়, প্রথমতে আপনার সকলকে নববর্ষের আন্তরিক শুভকামনা জ্ঞাপন করছো। এই কেবল মূর ব্যক্তিগত প্রয়াস নহয়, এই আমার একটা সামূহিক প্রচেষ্টা। আমি স্বেচ্ছাসেবী অনুষ্ঠান নিৎসর সমূহ কর্মকর্তার একটা সামূহিক প্রচেষ্টা, কিশোরী আর যুবতী সকল মিলি প্রকৃতি সুরক্ষা গোট ফেসওয়াল নামের একটা গোটর সৃষ্টি হয়েছে, যুক্ত গোটর কিশোরী সকলে সময় হয়েছে পুয়ার শিরোনামের বিদায় লওয়ার। নমস্কার।